Namaskar friends, welcome back to Edu Vedanta Smart Classes. Aji punor apnalok Indian polity eta class oloi swagatam. Aji ami discuss koribo ulaisu Indian Constitution part 4 mane directive principles of the state policy. So dei nokori arambho korisu ajir class 2. Amar part 4 of the Indian Constitution boli jeti ami kau tite ami tate poru directive principles of the state policy. Directive principles of the state policies mane ki hoy prothomote etu sai loisu. So, directive principle of state policies are the guidelines or the principle set in the part 4. Mane, amar kisuman guidelines aru principles diya ase amar Indian Constitution not jibur follow koribo lage amar government ba amar jibur government authorities ase teolukor karone kisuman nirdeshona ba niti kisuman di thoi goise amar constitution maker hokole jate amar dekhon unnotir phale aguai loi jabo pare. Okay, aru he guidelines kini code diya ase amar directive principle of the state policy aru jitu mentioned ase in the part 4 of the Indian Constitution. Aru tate jodi sao ami tate article pao from 36 to 51. Mane article 36 or pra 51 loi amar part 4 of the Constitution or bitorat antorbhukto. Aru ei jo jibur DPSP ase hebur ki hoy non justiciable in nature. Mane ta ki koribo nwari not enforceable in any court. Mane jodi এনেকুৱা হয় যে আমাৰ সৰকাৰে যিখিনি DPSP তেওঁলোকে হেতু মানা নাই তেতিয়া হলে আমাৰ সিটিজেনস বিলাকে গৈ পেলাই সৰকাৰৰ এগেইনষ্টত মানে কোৰ্টত কেস কৰিব নোৱাৰে ওকে মানে ইট ইজ নট এনফোর্সেবল ইন দা কোর্ট অফ ল বাট দে আর ফান্ডামেন্টাল ইন দি গভর্নেন্স মানে হেতু বহুত ইম্পর্টেন্ট এখন দেশৰ গভর্নমেন্ট মানে গভর্নেন্স কৰিব কাৰণে এই প্ৰিন্সিপলস কিটা খুবে ইম্পর্টেন্ট কিন্তু এনেকুৱা নহয় যে হিটাৰ কৰিবই লাগিব নকৰিলে গভর্নমেন্টৰ ওপৰত কেস হ'ব হেনেকুৱা মানে প্ৰভিজনস নাই ওকে আৰু ইট ইজ দি ডিউটি অফ দি ষ্টেট মানে ইটস দ্য ডিউটি অফ দি ষ্টেট টু এপ্লাই দিস প্ৰিন্সিপলস আৰু এই কথাটো আমাৰ মেনশন আছে আৰ্টিকেল 37 ত ওকে মই কলৱে যে আৰ্টিকেল 36 ৰ পৰা 51 লৈকে আমাৰ DPSP আছে আৰ্টিকেল 36 এ আমাক ডেফিনিশন অফ দি ষ্টেট দিয়ে যেনেকৈ আমি ফান্ডামেন্টাল ৰাইটছৰ ক্ষেত্ৰত পঢ়িছিলো আৰ্টিকেল 12 এ ডেফিনিশন অফ ষ্টেট দিয়ে ঠিক তেনেকৈ আৰ্টিকেল 36 এও ডেফিনিশন অফ ষ্টেট দিয়ে আৰু আৰ্টিকেল 37 এ কি কৈছে ইট ইজ দি ডিউটি অফ দা ষ্টেট টু এপ্লাই দিস প্ৰিন্সিপলস ওকে নেক্সট আমাৰ হেব আৰ্টিকেল 38 ৰ পৰা ষ্টাৰ্ট হ'ব ওকে এটা যদি চাও মেইনলি এই DPSP ৰ পাৰপাস কি মানে কিহৰ কাৰণে এটা বনোৱা হৈছিল প্ৰথম হৈছিল to establish socio-economic democracy through welfare state মানে আমাৰ যিখন সোসাইটি আছে তাতে social and economic democracy বা equality আনিব লাগে নেক্সট হৈছে এটো আৰু এটা ইম্পৰ্টেন্ট পইণ্ট হৈছে ইট ইজ ইনস্পায়াৰ্ড ফ্ৰম দি আইৰিছ কনস্টিটিউশন ওকে আইৰিছ কনস্টিটিউশন যিখন লিখা হৈছিল 1937 তাৰ পৰা এটো ইনস্পায়াৰ কৰি DPSP টো আনা হৈছে এটো কোৱেশ্চন আহিব পাৰে যে DPSP বোৰ কৰ পৰা ইনস্পায়াৰ্ড সো আইৰিছ কনস্টিটিউশনৰ পৰা মানে আয়াৰলেণ্ডৰ কনস্টিটিউশনৰ পৰা Next is it acts as a moral compass for legislative and the executive wing. মানে আমাৰ legislative আৰু executive দুইটা কি হয় is a wings of the government okay দুটা wings of the government আৰু third wing থাকে আমাৰ judiciary আমি এইবিলাক পঢ়িছো আগতে আৰু এই যে legislative আৰু যেটো executive wing আছে তাৰ কাৰণে এটা moral compass মানে কিছুমান principles যাতে তেওঁলোকে দেশখন চলাবলৈ এবোৰ ফলো কৰে okay এতিয়া যদি আমি চাও তেতিয়া হলে এই DPSP বোৰক actually তিনটা ভাগত ভাগ কৰা হয় প্ৰথমটো হৈছে সোশ্যাল প্ৰিন্সিপলস মানে সোশ্যালিস্ট প্ৰিন্সিপলস ওকে সোশ্যালিস্ট প্ৰিন্সিপলস সেকেন্ডত হৈছে আমাৰ গান্ধিয়ান প্ৰিন্সিপলস আৰু 3 নম্বৰত হৈছে লিবাৰেল ইন্টেলেকচুয়াল ওকে সো এই তিনটা প্ৰিন্সিপলসত একচুয়ালি ভাগ কৰা হয় তিনটা ভাগত টাইপছত লেট আস সি কেনেকুৱা ওকে প্ৰথম আমি চাইছো সোশ্যালিস্ট প্ৰিন্সিপলস ওকে সোশ্যালিস্ট প্ৰিন্সিপলসত কি আছে সো সোশ্যালিস্ট প্ৰিন্সিপলসত যদি চাও আমাৰ আৰ্টিকেল 38 সোশ্যাল প্ৰিন্সিপলসৰ ভিতৰত পৰে তাতে কি দিয়া আছে the state to secure social order for promotion of the welfare of the people মানে welfare of the people ৰ ওপৰত গুৰুত্ব দিব লাগিব মানে আমাৰ গভৰ্নমেন্টে এনেকুৱা নহয় যে অকল দেশখন চলাই আছে অকল ৰুলস ব্ৰেক কৰা মানুহক পানিশমেন্ট দিছে বা তেনেকুৱা ডিফেন্স এটো নহয় Also কি কৰিব লাগিব ওয়েলফেয়ার মানে যিখিনি আমাৰ যেতিয়া দেশখন স্বাধীন হৈছিল তেতিয়া মোস্ট অফ দা পিপল ওয়্যার কি আছিল দে ওয়্যার আন্ডার দি পভাৰ্টি লাইন সো তেওঁলোকৰ যাতে আপলিফমেন্ট কৰিব লাগে এটো ৰেসপন্সিবিলিটি কাৰ আছিল আমাৰ গভৰ্নমেন্টৰ আছিল আৰু এটো মেনশন আছে ইন দি আৰ্টিকেল 38 which is a DPSP নেক্সট হৈছে আৰ্টিকেল 39 এ কি কৈছে যে
ফ্ৰী লিগেল হেল্পৰ কথা কৈছে মানে যিসকল লোকে কোৰ্টত কিবা জাজমেণ্টৰ কাৰণে যাব নোৱাৰে মানে তেওঁলোকৰ ধৰি লওক সিমানখিনি পইচা পাতি নাই মানে একচুৱেলি এটা কোৰ্টত কেছ যদি আপুনি খেলিব লাগে তেতিয়াহ'লে বহুখিনি পইচা পাতি লাগে কিন্তু যিসকল দুখীয়া লোক থাকে তেওঁলোকৰ যদি পইচা পাতি নাথাকে দেন ইট ইজ দি ৰেছপন্সিবিলিটি অফ দ্য গভৰ্ণমেণ্ট টু প্ৰভাইড ফ্ৰী লিগেল হেল্প চ' এইটো মেনশ্যন আছে ইন দি আৰ্টিকেল 39A নেক্সট 39B কৈছে ইকুইটেবল ডিষ্ট্ৰিবিউশ্যন অফ মেটেৰিয়েল ৰিচোৰ্চেছ মানে আগতে কি আছিলে বহুত বেছি ইনইকুৱালিটিজ আছে ইন দি ডিষ্ট্ৰিবিউশ্যন মানে লেণ্ড ডিষ্ট্ৰিবিউশ্যনে হৈ গ'ল যে আগতে জমিনদাৰ্ছবিলাকৰ হাতত বহুত লেণ্ড আছিলে আৰু খেতিয়কবিলাকৰ হাতত কম লেণ্ড আছিলে যাতে সেইবোৰ ইকুৱেলি ডিষ্ট্ৰিবিউট কৰিব পাৰে চ' সেইটো কাৰণে আৰ্টিকেল 39B কৈছে ইকুইটেবল ডিষ্ট্ৰিবিউশ্যন অফ মেটেৰিয়েল ৰিচোৰ্চেছ নেক্সট আৰ্টিকেল 39C কি কৈছে প্ৰিভেনশ্যন অফ কনচেনট্ৰেশ্যন অফ ৱেল্থ মানে এইমাত্ৰ যে ক'লোঁ যে আগতে কি আছিলে অকল দুই এজন মানুহৰ হাততে গোটেই ৱেল্থখিনি থকা আছিলে ঠিক আছে যিবোৰ জমিনদাৰ্ছ আছিলে আৰু তেওঁলোকৰ হাততে গোটেইখিনি লেণ্ড বা পইচা থকা আছিলে কিন্তু সেইটো যাতে কি কৰিব পাৰে ডিষ্ট্ৰিবিউট কৰি দিব পাৰে ইকুৱেলি এমং অল যিটো নেকি মানে একচুৱেলি ছ'চিয়েলিজিমৰ এটা মেইন আমি কি কওঁ প্ৰিন্সিপাল বুলি কওঁ যে সকলো ইকুৱেল ৱেল্থৰ হ'ব লাগে সকলো সমান হ'ব লাগে চ' সেইটোৰ কাৰণে কি কৈছে কনচেনট্ৰেশ্যন অফ ৱেল্থটো মানে প্ৰিভেণ্ট কৰিব লাগে যে অকল এজনৰ হাততে চব টকা পইচা থাকিব এনেকুৱা হ'ব নোৱাৰে নেক্সট চাইছোঁ আৰ্টিকেল 41 আৰ্টিকেল 41 কি কৈছে ৰাইট টু ৱৰ্ক এডুকেশ্যন এণ্ড পাব্লিক এছিষ্টেঞ্চ ইন চাৰ্টেন কেছেছ মানে এতিয়া ৰাইট টু ৱৰ্ক দিব লাগিব মানে মিনিমাম কিছু এটা জব গ্যাৰেণ্টি দিব লাগিব নেক্সট এডুকেশ্যন প্ৰভাইড কৰিব লাগিব আৰু পাব্লিক এছিষ্টেঞ্চ প্ৰভাইড কৰিব লাগিব বাই দ্য গভৰ্ণমেণ্ট নেক্সট আৰ্টিকেল 42 কৈছে প্ৰভিজন ফৰ জাষ্ট এণ্ড হিউমেন কণ্ডিশ্যন এণ্ড ৱৰ্ক ইন এণ্ড মেটাৰ্নিটি লিভৰ চ' মানে এতিয়া এটা মানুহ বা প্ৰফেশ্যনেল এজন কোনোবা এটা কামত যেতিয়া সোমাব তেওঁক যাতে এটা জাষ্ট এণ্ড হিউমেন মানে এটা ভাল কণ্ডিশ্যন যাতে দিয়ে এনেকুৱা নহয় যে একদম পূৰা বোলে অকল বেয়া কণ্ডিশ্যনত ৰাখিছে মানে ক'বা একদম কি বুলি ক'ব যে হৰিবল কণ্ডিশ্যন মানে এটা টাইমত কি আছিলে যিবোৰ ব্ৰিটিছে যেতিয়া আমাৰ ইণ্ডিয়ান লোকসকলক কামত লগাইছিলে তেওঁলোকক একদম স্লেভ ষ্টেপত মানে বিহেভ কৰিছিলে কিন্তু তেনেকুৱা এতিয়া আৰু কৰিব নোৱাৰিব স্লেভ ষ্টেপত বিহেভ কৰিব নোৱাৰিব তেওঁ এটা ৰেছপেক্টেবল এটা পজিশ্যনত ৰাখিব লাগিব লাগিলে তেওঁ যিটো পজিশ্যনতে নাথাকক তেওঁ এটা ৰেছপেক্ট দিব লাগিব আৰু ভালকৈ তেওঁলোকক কাম কৰিবৰ কাৰণে চান্স দিব লাগিব নেক্সট হৈছে মেটাৰ্নিটি লিভৰ কথাও এটা মেনশ্যন আছে মানে যেতিয়া মহিলাসকলৰ বেবী হয় তেতিয়া তেওঁলোকক যিটো ৰিলিফ দিয়া হয় কিছুদিনৰ কাৰণে সেইটো কথাও মেনশ্যন আছে ইন আৰ্টিকেল 42 নেক্সট আৰ্টিকেল 43A কৈছে পাৰ্টিচিপেশ্যন অফ দ্য ৱৰ্কাৰ ইন দি মেনেজমেণ্ট অফ ইণ্ডাষ্ট্ৰিজ মানে যিখিনি ৱৰ্কাৰ থাকে তেওঁলোকেও যাতে ইণ্ডাষ্ট্ৰিৰ মেনেজমেণ্টত তেওঁলোকেও ভাগ ল'ব পাৰে মানে আপোনালোকে যিবোৰ লেবাৰ ইউনিয়ন এইবোৰৰ কথা শুনিছে এইবোৰ এই কাৰণে ফৰ্ম হৈছিলে বিকজ অফ আৰ্টিকেল 43A যে লেবাৰ ইউনিয়ন থাকিব অকল মালিকে অকল ইণ্ডাষ্ট্ৰিটো চলাব নোৱাৰিব এওঁলোকৰো চে থাকিব ইণ্ডাষ্ট্ৰিৰ মেনেজমেণ্টৰ ক্ষেত্ৰত নেক্সট আৰ্টিকেল 47 কি কৈছে ডিউটি অফ দ্য ষ্টেট টু ৰেইজ দি লেভেল অফ নিউট্ৰিশ্যন এণ্ড ষ্টেণ্ডাৰ্ড অফ লিভিং টু ইম্প্ৰুভ পাব্লিক হেল্থ মানে এই যে লেভেল অফ নিউট্ৰিশ্যন বঢ়াব লাগিব আৰু ষ্টেণ্ডাৰ্ড অফ লিভিং বঢ়াব লাগিব সকলো ইণ্ডিভিজুৱেলে তো এইটো আছে মেনশ্যন ইন আৰ্টিকেল 47 চ' এইকেইটা আছিলে আমাৰ ছ'চিয়েলিষ্ট প্ৰিন্সিপাল নেক্সট আমি চাইছোঁ গান্ধীয়ান প্ৰিন্সিপাল মানে আপোনালোকে গান্ধীৰ যিখিনি প্ৰিন্সিপালছ আছে তাৰ লগত ৰিলেট কৰি যিবোৰ আৰ্টিকেলছ বনোৱা হৈছে সেইখিনিত আমাৰ গান্ধীয়ান প্ৰিন্সিপালছত থাকিব যেনে আৰ্টিকেল 40 কৈছে অৰ্গেনাইজেশ্যন অফ ভিলেজ পঞ্চায়তছ এই যে আমাৰ ভিলেজ পঞ্চায়তবোৰ বনোৱা হৈছে 73rd 74th এমেণ্ডমেণ্টৰ কথা আপোনালোকে পঢ়িছে তে এই যে ভিলেজ পঞ্চায়তবোৰ বনাইছিলে ইট ইজ একৰ্ডেঞ্চ টু দ্য আৰ্টিকেল 40 হুইচ ইজ এ গান্ধীয়ান প্ৰিন্সিপাল নেক্সট আৰ্টিকেল 43 প্ৰমোশ্যন অফ কটেজ ইণ্ডাষ্ট্ৰিজ এই যে খাদী কাপোৰৰ ইণ্ডাষ্ট্ৰি সেইটোৰ প্ৰমোশ্যন কৰাৰ কথা কৈছিলে আৰ্টিকেল 43 থ্ৰু দি আৰ্টিকেল 46 কৈছে এডুকেশ্যনেল এণ্ড ইকনমিক ইণ্টাৰেষ্ট অফ SC ST এণ্ড উইকাৰ ছেকশ্যন এই যে ৰিজাৰ্ভেশ্যন দিয়া হৈছে যে এইটো এই কাৰণে দিয়া হৈছে কাৰণ বিকজ আৰ্টিকেল 46 DPSPত কৈ থোৱা গৈছে যে প্ৰমোশ্যন অফ এডুকেশ্যনেল এণ্ড ইকনমিক ইণ্টাৰেষ্ট অফ দি SC and ST scheduled tribes and scheduled caste and other weaker sections okay so এইবিলাক সব গান্ধীয়ান প্ৰিন্সিপাল নেক্সট আৰু এটা আছে আৰ্টিকেল 47ত কৈছে prohibition of intoxicating drinks and drugs এই যে ড্ৰিংকছ এণ্ড ড্ৰাগছক প্ৰহিবিট কৰিব লাগে এই কথাটো মেনশ্যন আছে ইন আৰ্টিকেল 47 আৰ্টিকেল 48ত কোৱা হৈছে prohibition of slaughter of cows and calves
ওকে এই যে কেটেল প্ৰিজাৰ্ভেশ্যন এক্ট এটা আছে আমাৰ এটো ইন একৰ্ডেন্স টু আৰ্টিকেল 48 which is a Gandhian principle and which is a DPSP ওকে সো এনেকুৱা কৰি পেলাই আমাৰ গভৰ্ণমেণ্টে এইবোৰ একচন লৈ থাকে according to the DPSP next হৈছে liberal and intellectual এমাত্ৰ কৈছিলো সো ইয়াতে যদি চাও আৰ্টিকেল 44 আহে আৰ্টিকেল 44 এ কি কয় ইউনিফৰ্ম সিভিল কোড ফৰ সিটিজেন ইউনিফৰ্ম সিভিল কোড মানে কি যে পাৰ্সোনেল লজ আমাৰ কিছুমান পাৰ্সোনেল লজ থাকে আৰু সেই পাৰ্সোনেল লজবোৰ প্ৰত্যেকটা ৰিলিজনৰ কাৰণে বেলেগ হয় হিন্দুৰ কাৰণে বেলেগ হয় তাৰপিছতে মুছলিমৰ কাৰণে বেলেগ হয় খ্ৰীষ্টিয়ানৰ কাৰণে বেলেগ হয় ওকে এইবোৰ আগৰ পৰাই আমাৰ চলি আহিছে আমাৰ দেশত কিন্তু ইউনিফৰ্ম সিভিল কোড বুলি কোৱাৰ লগে কি হৈ যাব সবৰ কাৰণে সেম ইকুৱেল লজ হৈ যাব প্ৰত্যেকটা ৰিলিজনৰ কাৰণে ইকুৱেল লজ হৈ যাব এটোৱে কোৱা হয় সিভিল আৰু কি ল পাৰ্সোনেল ল মানে কি বস্তু পাৰ্সোনেল ল মানে আমাৰ যিবোৰ মেৰেজ হৈ গল বা ডিভোর্স হৈ গল এবিলাকৰ লগত ৰিলেটেড যিবিলাক লজ আছে এবিলাক হৈ গল আমাৰ পাৰ্সোনেল লজ বুলি কয় আৰু এইবোৰ প্ৰত্যেকটা ধৰ্মৰ বেলেগ বেলেগ কিন্তু ইয়াক ইকুৱেল কৰি দিয়াৰ কথা কৈছে ইন ইউনিফৰ্ম সিভিল কোড আৰ্টিকেল 44 ওকে নেক্সট আৰ্টিকেল 45 ত প্ৰভিজন ফৰ দি আৰ্লি চাইল্ডহুড কেয়াৰ এডুকেশ্যন অফ চিলড্ৰেনছ বিলো 6 ইয়াৰ্ছ এটো আপোনালোকে আৰ্টিকেল 21 এ টু পঢ়ি আহিছে ফান্ডামেন্টাল ৰাইটত আৰু এটো আমাৰ আৰ্টিকেল 45 তো মেনশন আছে ইন আৰ্লি চাইল্ডহুড কেয়াৰ এডুকেশ্যন ফৰ চিলড্ৰেন বিলো 6 ইয়াৰ্ছ আৰু এটো আনা হৈছিল আফটাৰ 86th এমেন্ডমেন্ট ওকে নেক্সট আইছো আৰ্টিকেল 48 এ কি কৈছে অৰ্গানাইজেশ্যন অফ এগ্ৰিকালচাৰ এণ্ড এনিমেল হাজবেণ্ডাৰী ইন সাইন্টিফিক লাইন মানে মডাৰ্ণ আমি যিমান টেকনিক্স ইউজ কৰিব পাৰো ফৰ এগ্ৰিকালচাৰ আৰু এনিমেল হাজবেণ্ডাৰী হেতু আমি ইউজ কৰিব লাগে বুলি কৈছে ইন আৰ্টিকেল 48 নেক্সট কৈছে আৰ্টিকেল 49 প্ৰটেকশ্যন অফ মনুমেণ্টছ এণ্ড দ্য প্লেচ অফ নেশ্যনেল ইম্পৰ্টেন্স এই যে আমাৰ যিবোৰ মনুমেণ্টছ আছে তাজমহল হৈ গল বা যিমান মন্দিৰবিলাক আছে আমাৰ বা যিমানখিনি আমাৰ টুৰিষ্ট প্লেচেছ অফ এট্ৰাকশ্যন আছে সেইবিলাকক যাতে প্ৰটেকশ্যন দিব পাৰে বা আমাৰ যিবিলাক আমাৰ কি বুলি ক'ব যে নেশ্যনেল পাৰ্কছ এণ্ড অল দ্যাট everything is protected because of article 49 which is a DPSP next article 50 কি কৈছে separation of judiciary from the executive মানে মই অলৰেডি কলো আমাৰ গভৰ্ণমেণ্টৰ তিনটা উইং জুডিশিয়াৰী লেজিসলেটিভ আৰু এক্সিকিউটিভ ওকে সো আৰ্টিকেল 50 কি কৈছে যে জুডিশিয়াৰী আৰু এক্সিকিউটিভক কি কৰিব লাগে সেপাৰেট ৰাখিব লাগে মানে জুডিশিয়াৰীৰ ক্ষেত্ৰত যাতে এক্সিকিউটিভে হস্তক্ষেপ কৰিব নোৱাৰে আৰু এক্সিকিউটিভৰ ক্ষেত্ৰত যাতে জুডিশিয়াৰীয়ে হস্তক্ষেপ কৰিব নোৱাৰে তেনেকুৱা প্ৰভিজন ৰাখিব লাগে বুলি কৈছে ওকে সো দিস ইজ কল্ড সেপাৰেশন অফ জুডিশিয়াৰী ফ্ৰম এক্সিকিউটিভ নেক্সট আৰ্টিকেল 51 which is the last DPSP তাতে কি কৈছে প্ৰমোশন অফ ইন্টাৰনেশ্যনেল পিস এণ্ড সিকিউৰিটি আমাৰ যি ইন্টাৰনেশ্যনেল পিস বা ইন্টাৰনেশ্যনেল ট্ৰিটিজবোৰ হয় হেইবোৰ বিকজ অফ দি আৰ্টিকেল 51 DPSP ঠিক আছে ইয়াৰ লগত কেটামান ইম্পৰ্টেন্ট পইণ্টছ আপোনালোক কৈ দিছো DPSP ইজ নট এনফৰ্সেবল ইমাত্ৰ কৈছিলো বাট ফান্ডামেন্টাল টু দা গভৰ্নেন্স মানে আপোনালোকে কোৰ্টত যাইবলৈ কেছ কৰিব নোৱাৰে কিন্তু এটো কি হয় ফান্ডামেন্টাল ভেৰি ইম্পৰ্টেন্ট ফৰ গভৰ্নেন্স নেক্সট কি কৈছে দে সাৰ্ভ এজ এ ইয়াৰ্ডষ্টিক ফৰ এভালুৱেটিং দ্য পাৰফৰ্মেন্স অফ দ্য গভৰ্নমেন্ট মানে এটা গভৰ্নমেন্টে কেনেকুৱা পাৰফৰ্ম কৰিছে তাক ইভালুৱেট কৰিবৰ কাৰণে DPSP বোৰ খুব কামত আহে নেক্সট হৈছে আনলাইক ফান্ডামেন্টাল ৰাইটস DPSP ক্যান বি এমেন্ডেড বাই সিম্পল মেজৰিটি এই কথাটো মনত ৰাখিব যে এনেকৈ ফান্ডামেন্টাল ৰাইটছৰ কথা কৈছিলো ফান্ডামেন্টাল ৰাইট যদি এমেন্ড কৰিব লাগে আমাক কি লাগে স্পেশাল মেজৰিটি লাগে হয় না স্পেশাল মেজৰিটি 2/3 অফ দি ভোটাৰ্স আৰু প্লাস more than 50% অফ দি টোটাল যিখিনি আমাৰ স্ট্ৰেংথ হয় না দুটা বস্তু পাস হ'ব লাগে স্পেশাল মেজৰিটিৰ ক্ষেত্ৰত কিন্তু ইয়াতে কি জাস্ট সিম্পল মেজৰিটি মানে more than 50% অফ প্ৰেজেন্ট এণ্ড ভোটিং কৰি দিলে বাস এটা DPSP ক এমেন্ড কৰি দিব পাৰি সিম্পল মেজৰিটি দি নেক্সট হৈছে আমাৰ আৰ্টিকেল 42 এমেন্ডমেন্ট আৰ্টিকেল 47 এমেন্ডমেন্টৰ কথা আমি পঢ়িছো 1976 ত ওকে আৰু তাৰ দ্বাৰা কি আনা হৈছিল আৰ্টিকেল 39 এ যিয়ে কি কয় ফ্ৰী লিগেল এইডৰ কথা কয় আৰ্টিকেল 43 এ কি কয় পাৰ্টিসিপেশন অফ ওয়াৰ্কাৰৰ কথা কয় আৰু আৰ্টিকেল 48 এ কি কৈছে আমাক যিখিনি আমাৰ ওয়াইল্ড লাইফ বা আমাৰ যিখিনি ফৰেষ্ট আছে সেইবিলাকৰ প্ৰটেকশ্যনৰ কথা কৈছে ওকে এইবিলাকৰ প্ৰটেকশ্যনৰ কথা কৈছে ফ্ৰম আৰ্টিকেল 48 ওকে সো এইবিলাক আছিল কিছুমান এমেন্ডমেন্ট বাই 42nd amendment of 1976 next হৈছে 86th amendment of 2002 এর কি কৰিছে আৰ্টিকেল 45 ক মডিফাই কৰিছে যে এই যে কলো যে চিলড্ৰেন এডুকেশ্যন ফ্ৰম 0 to 6 ইয়াৰ কম্পালসৰি এডুকেশ্যন এটো আনা হৈছিল থ্ৰু আৰ্টিকেল 45 মডিফাই কৰি পেলাই 86 এমেন্ডমেন্টৰ দ্বাৰা ইন 2002
সো এইখিনি আছিলে আমাৰ ডিপিএসপিৰ বিষয় মানে পাৰ্ট 4 অফ দি ইণ্ডিয়ান কনষ্টিটিউশ্যন আশা কৰোঁ আপোনালোকে টপিকটো বুজি পাইছে আৰু কিছু নতুন কথা জানিব পাৰিছে যদি টপিকটো চাই ভাল পাইছে তেতিয়াহ'লে ভিডিঅ'টো লাইক এণ্ড শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব আৰু প্লাছ চেনেলটো ছাবস্ক্ৰাইব কৰিব যাতে এনেকুৱা ভিডিঅ' আৰু আগলৈকে আপোনালোকে পাই থাকে আজিলৈ এতে এৰিছোঁ ধন্যবাদ